তেজপুৰৰ বেছেৰিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উপস্থিত হয় জুবিন গাৰ্গ। বিদ্যালয়খনত উপস্থিত হৈ হেহতীয়া যি গান বিতৰ্ক হৈছিল সেই সন্দৰ্ভত মন্তব্য আগবঢ়াইছে জুবিন গাৰ্গে। ডক্টৰ বেজবৰুৱা তুৰ মুক্তিৰ পূৰ্বে পুনৰ তেজপুৰলৈ আহিব বুলিও মন্তব্য আগবঢ়ায় জুবিন গাৰ্গে। ইফালে ৰাজনীতি ছবিখন যি ৰিলিজ হৈছে সেই সন্দৰ্ভতো নিজৰ প্ৰতিক্ৰিয়া দিয়ে জুবিনে। অসমীয়াসকলক অসমীয়া চিনেমা চাবলৈ আহ্বান জনায় জুবিন গাৰ্গে। উল্লেখ যে বিদ্যালয়ৰ হীৰক জয়ন্তী সমাৰোহৰ সাংস্কৃতিক সন্ধিয়াত গীত পৰিৱেশন কৰিব জুবিন গাৰ্গে, যাৰ বাবে তেজপুৰত উপস্থিত হয় জুবিন গাৰ্গ। আৰু যি বিতৰ্কৰ সৃষ্টি হৈছিল আচলতে ডক্টৰ বেজবৰুৱা তুৰ গীতসমূহ আচলতে যিসমূহ পুৰণা গীত আছিল সেয়া বিকৃত ৰূপত উপস্থাপন কৰা হৈছিল, লগতে দীপেন বৰুৱাই যিহেতু আচলতে সমালোচনা কৰিছিল সেই সন্দৰ্ভতো নিজৰ স্পষ্টীকৰণ দিছে জুবিনে। ধৰণে গান কৰা হয়, সেইকাৰণে বিহু কমি গ'ল। আগতে বিহু আগতে প্ৰায় 300 বিহু গাইছিলোঁ মই প্ৰত্যেক বছৰে, এতিয়া 50-60 চ' তাৰ মাজতো কৰি আছে চবেই। নাহৰটো মই টাইম পোৱা নাই, কাৰণ মই চিনেমাত লাগি মই নাহৰ মই কাৰণ নাহৰটো মোৰ নিজৰ প্ৰডাকশ্যন আছিলে, নিজৰ পৰিকল্পনা গতিকে মই সময় দিব যদিও নোৱাৰোঁ মই নকৰোঁ কথাটো সেইটো। আৰু তাৰ বাহিৰে কিছুমান বিহু হৈছে ভাল ভাল, কেইবাটাও বিহু গাব লাগিব, ভাল লাগিছে গাই। চ' কৰি আছে মানুহে, কিন্তু আগৰ নিচিনা সেই ঢৌটো নাই আৰু কথাটো সেই